নমস্কার পুৱাৰ খবৰ মজিয়ালৈ সকলোকে স্বাগতম জনাই ষ্টুডিঅত মই জলে পুনতেলৈ আহিছো গুৰুত্বপূৰ্ণ খবৰ অভিনেতা জয়ন্ত দাসক আৰক্ষীৰ বাহন চালকৰ দুৰ্ব্যৱহাৰ ওজন বজাৰত আৰক্ষীৰ বাহনৰ চালকে কৰিছিল দুৰ্ব্যৱহাৰ ছ'চিয়েল মিডিয়াত দুখ প্ৰকাশ কৰিলে অভিনেতাগৰাকীয়ে এই বহুতো জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ অভিনেতা জয়ন্ত দাসক আৰক্ষীৰ বাহন চালকৰ দুৰ্ব্যৱহাৰ ওজন বজাৰত আৰক্ষীৰ বাহনৰ চালকে কৰিছিল দুৰ্ব্যৱহাৰ ছ'চিয়েল মিডিয়াত দুখ প্ৰকাশ অভিনেতাগৰাকীৰ অভিনেতাগৰাকীৰ পষ্টৰ পাছতেই তৎপৰ হৈ পৰিছে অসম আৰক্ষী এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ জনাইছো অভিনেতা জয়ন্ত দাসক আৰক্ষীৰ বাহনৰ চালকৰ দুৰ্ব্যৱহাৰ উজান বজাৰত আৰক্ষীৰ বাহনৰ চালকে কৰিছিল দুৰ্ব্যৱহাৰ অভিনেতা জয়ন্ত দাসক তাৰ পাছতে ছ'চিয়েল মিডিয়াত দুখ প্ৰকাশ কৰে অভিনেতাগৰাকীয়ে অভিনেতাগৰাকীৰ পষ্টৰ পাছতে কিন্তু তৎপৰ হৈ পৰা পৰিলক্ষিত হয় অসম আৰক্ষীক মুখ্যমন্ত্ৰীৰ নিৰ্দেশত অভিযুক্ত তাহেৰ আলীক গ্ৰেপ্তাৰ কৰা হয় লতাশিল আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে অভিযুক্ত তাহেৰ আলীক শাস্তিমূলকভাৱে ৰিজাৰ্ভ ক্লজ তাহেৰ আলীক আৰু মহানগৰ আৰক্ষী আয়ুক্তক তাৎক্ষণিকভাৱে নিৰ্দেশ দিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে তাহেৰ আলীৰ বিৰুদ্ধে ব্যৱস্থা নল'বলৈও কিন্তু আহ্বান জনাইছে অভিনেতা জয়ন্ত দাসে এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ আচলতে কালি সন্ধিয়াৰ ভাগতে সেই ঘটনা সংঘটিত হৈছিল বৃহস্পতিবাৰে আৰু অভিনেতা জয়ন্ত দাসক আৰক্ষীৰ বাহনৰ চালকে দুৰ্ব্যৱহাৰ কৰিছিল উজান বজাৰত উজান বজাৰত আৰক্ষীৰ বাহনৰ চালকে সেই দুৰ্ব্যৱহাৰ কৰিছিল তাৰ পাছতে কিন্তু ছ'চিয়েল মিডিয়াযোগে দুখ প্ৰকাশ কৰিছিল অভিনেতা জয়ন্ত দাসে আৰু অভিনেতাগৰাকীৰ সেই পষ্টৰ পাছতেই তৎপৰ হৈ পৰে অসম আৰক্ষী সমান্তৰালকৈ মুখ্যমন্ত্ৰীয়ে নিৰ্দেশনা প্ৰদান কৰে আৰু মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্দেশত ইতিমধ্যে অভিযুক্ত বাহনখনৰ চালক তাহেৰ আলীক গ্ৰেপ্তাৰ কৰা হয় আৰু লতাশিল আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে অভিযুক্ত তাহেৰ আলীক শাস্তিমূলকভাৱে ৰিজাৰ্ভ ক্লজ কৰা হয় তাহেৰ আলীক আৰু মহানগৰ আৰক্ষী আয়ুক্তক তাৎক্ষণিকভাৱে সেই নিৰ্দেশ দিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইফালে কিন্তু তাহেৰ আলীৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা নল'বলৈও আহ্বান জনাইছে অভিনেতা জয়ন্ত দাসে এতিয়াৰ পৰা 15-20 মিনিট আগতে মই স্কুটাৰ লৈ উজান বজাৰলৈ বজাৰ কৰিবলৈ গৈছিলোঁ বজাৰ কৰি ঘূৰি আহোঁতে স্কুটাৰত দেখিলোঁ যে পুলিচৰ গাড়ী এখন ৰ'ল এগৰাকী মহিলা পুলিচ এজন পুৰুষ পুলিচ মুৰ্গীৰ দোকানলৈ মুৰ্গী কিনিবলৈ আগবাঢ়ি গ'ল আৰু এজন পুলিচে পুলিচৰ ড্ৰেছত চাধা মাৰি আছে তেখেতক মই বিনম্ৰভাৱে হাঁহি মুখে ধেমেলীয়া সুৰত ক'লোঁ যে আপুনি ড্ৰেছত কেতিয়াও চাধা মাৰি নাথাকিব বেয়া দেখি এই কথাটো কোৱাৰ লগে লগে তেওঁলোকৰ গাড়ীৰ যিজন চালকজন নামি আহি আঙুলি জোকাৰি হাত মূৰ জোকাৰি মোক অজস্ৰ বেয়া ব্যৱহাৰ কৰিলে মই বোলো আপুনি কোন বোলে মোৰ ষ্টাফ হয় এইবিলাক এই যে দেখিছে এই পুলিচ মাইকী মানুহ পুলিচ হেৰি পুলিচ এইবিলাক মোৰ ষ্টাফ হয় বোলো আপোনাৰ ষ্টাফ হয় তাৰমানে আপোনাৰ ৰেংকটো এছ পি বা ডি এছ পি এনেকুৱা ৰেংকৰ হ'ব তে মই বোলো মই কি ভুল কৰোঁ নাই কিয় হ'ব আপুনি ক'বা শুনি ধৰি অমুক তমুক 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 মোৰ মা দেউতাক ধৰি গালি হেন গালি টেন গালি আগুলি মূৰ জোকাৰি পিছত মই তেওঁৰ পজিশ্যনটো দেখি কাপোৰ কানি পুলিচৰ ড্ৰেছ নাই তেওঁ তাত পিছত গম পালোঁ তেওঁ এজন চালক এতিয়া এই কথাখিনি কোৱাৰ মূল কাৰণটো হ'ল মুখ্যমন্ত্ৰী মহোদয় ভাস্কৰ জ্যোতি মহন্তদেৱ পাৰ্থই মহন্তদেৱে সকলোৱে আমি অসমবাসীয়ে সকলোৱে বিচাৰিছোঁ পুলিচৰ যিটো ইমেজ সেই ইমেজটো সলনি হওক সকলোৱে পুলিচক ভাল পাওক দিল্লী মুম্বাই পুলিচৰ দৰে আমাৰ পুলিচকো সন্মান কৰক তাৰ কাৰণে মুখ্যমন্ত্ৰী মহোদয়ে বাৰে বাৰে আহ্বান জনাইছে এজন সচেতন নাগৰিক হিচাপে তেওঁৰ আহ্বানৰ প্ৰতি সঁহাৰি জনায় আৰু এয়া আছিল অভিনেতা জয়ন্ত দাসৰ সেই ছ'চিয়েল মিডিয়াত দিয়া পষ্টটো আৰু এনেদৰে সেই পষ্টটো কৰাৰ পাছতে কিন্তু আচলতে দেখিবলৈ পোৱা গৈছে সেইটো পষ্টত আৱেগিকভাৱে খুব এইখিনি কথা বৰ্ণনা কৰিছিল যি ঘটনা সংঘটিত হৈছিল অভিনেতাগৰাকীৰ সৈতে আৰু অভিনেতাগৰাকীৰ সেই পষ্টৰ পাছতেই তৎপৰ হয় অসম আৰক্ষী মুখ্যমন্ত্ৰীয়ে শেহতীয়াকৈ নিৰ্দেশ দিয়ে আৰু মুখ্যমন্ত্ৰীৰ নিৰ্দেশত অভিযুক্ত তাহেৰ আলীক গ্ৰেপ্তাৰ কৰা হয় লতাশিল আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে অভিযুক্ত তাহেৰ আলীক শাস্তিমূলকভাৱে ৰিজাৰ্ভ ক্লজ তাহেৰ আলীক মহানগৰ আৰক্ষী আয়ুক্তক
তাৎক্ষণিকভাবে নির্দেশ দিছিল মুখ্যমন্ত্রী গৰাকী আৰু সেই মৰ্মে কিন্তু আসলে গ্রেপ্তার করা হয় তাৎক্ষণিক সেই নির্দেশনামতে কাম করা হয় সমান্তরালকৈ কিন্তু ইফালে অভিনেতা জয়ন্ত দাসে আলীর বিরুদ্ধে কোনো ধরনের ব্যবস্থা গ্রহণ নকৰিবলৈ আহ্বান জনাইছে।